ছাত্রসন্থাই আসলে বিভিন্ন বিষয়সমূহত আমি বিভিন্ন বিভাগৰ মন্ত্রীক আমাৰ লগ কৰো, এই কথাটো সর্বজনবিদিত আৰু কেতিয়াও আসলে গোপনীয়ভাৱে লগ কৰা বা এনেকুৱা ধৰণৰ কথা বতৰা আহিবই নোৱাৰে। শেহতীয়াকৈ মই ডিব্ৰুগড় জিলা ছাত্রসন্থাৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ। ডিব্ৰুগড় জিলাত এটা উদ্যোগ আছে নামৰূপত, উদ্যোগটোৰ নাম হৈছে ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পোৰেশ্যন লিমিটেড, যিটোৱে সমগ্ৰ অসমৰ কাৰণে 5 লাখ মেট্ৰিক টন সাৰ উৎপাদন কৰি আহিছে আৰু সমগ্ৰ অসম, উত্তৰ পূৰ্বাঞ্চল, লগতে চুবুৰীয়া ৰাজ্য ভূটান, নেপাল আৰু প্ৰয়োজনত আন আন ৰাজ্যলৈ বা আন আন দেশসমূহলৈ, বাংলাদেশলৈ, আফগানিস্তানলৈ সাৰৰ যোগান ধৰি আহিছে। আৰু কৃষি প্ৰধান হিচাপে হয়তো এই পথৰুঘাটৰে হওক বা অসমৰ প্ৰতিখন জিলা, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন জিলাই সেই উদ্যোগটোৰ ওপৰতে নিৰ্ভৰশীল। সেই উদ্যোগটোৰ প্ৰথমটো গোট ইতিমধ্যে মৃত্যু হৈছে, দ্বিতীয়টো গোটৰ মৃত্যু হৈছে, তৃতীয়টো গোটৰ উৎপাদন নাইকিয়া হৈছে আৰু চতুৰ্থটো গোট স্থাপন কৰিমকৈ 2006 চনৰ পৰা আজিলৈকে স্থাপন নকৰিলে। গতিকে আমি সেই ঠাইৰ পৰা অহা, মই জিলা ছাত্ৰসন্থাৰ সাধাৰণ সম্পাদক আছিলোঁ, এতিয়া কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক হ'লোঁ। জিলা ছাত্ৰসন্থাত থকাৰ পৰাই আমি প্ৰতিগৰাকী সাৰমন্ত্ৰী, এনেকুৱা নহয় যে এইগৰাকী প্ৰথম সাৰমন্ত্ৰী, ৰামবিলাস পাছোৱান, অনন্ত সোণাৰ, সদানন্দ গৌড়া, জে পি নাড্ডা, যিমানে সাৰমন্ত্ৰীয়ে দায়িত্ব গ্ৰহণ কৰিছে, আমি প্ৰতিগৰাকী সাৰমন্ত্ৰীক লগ কৰি আমি নামৰূপ চতুৰ্থটো গোট স্থাপন আৰু নামৰূপ তৃতীয়টো গোট জীয়াই ৰখাৰ কাৰণে দাবী উত্থাপন কৰি আহিছোঁ। এইটো কোনো নতুন কথা নহয় আৰু এইবাৰো সাৰমন্ত্ৰীৰ দায়িত্ব এই চৰকাৰৰ নতুন যিগৰাকী মন্ত্ৰীয়ে লাভ কৰিছে, সেই মন্ত্ৰীগৰাকীয়ে লাভ কৰাৰ লগে লগে আমি তাত গৈ উপস্থিত হৈছোঁ। আৰু উপস্থিত হোৱাৰ এটাই কাৰণ যে নীতি আয়োগত ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিবিলাক লাভজনক উদ্যোগ নহয়, যিবিলাকে লছ মেকিং উদ্যোগ, সেই উদ্যোগবিলাক বন্ধ কৰি দিয়া হ'ব আৰু তাৰে ভিতৰত BBFCL এটা উদ্যোগ, আৰু এই উদ্যোগটো যদি বন্ধ কৰি দিয়ে সমগ্ৰ অসমৰ চাহ খেতি, সমগ্ৰ অসমৰ ধান খেতি আৰু কৃষি অৰ্থনীতিটো বিনষ্ট হৈ যাব। আৰু যাৰ কাৰণে সেই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে আমি সাৰমন্ত্ৰীগৰাকীক লগ কৰিছোঁ আৰু আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক লগ কৰিছোঁ। তাৰ কাৰণ হৈছে তেখেত ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ, বৰ্তমান কেন্দ্ৰৰ মন্ত্ৰী হৈ আছে, তেওঁৰ অন্তৰ্গত, তেওঁৰ লোকসভা সমষ্টিৰ অন্তৰ্গত এটা উদ্যোগ, গতিকে এই উদ্যোগটো বন্ধৰ ক্ষেত্ৰত তেওঁক আমি স্মাৰক পত্ৰ দিছোঁ আৰু লগে লগে সাৰমন্ত্ৰী জে পি নাড্ডাক স্মাৰক পত্ৰ দিছোঁ। আৰু স্মাৰক পত্ৰ দিয়ে আমি গোটেই বিষয়টো আমাৰ নিজৰ সামাজিক মাধ্যম ফেচবুক, ইনষ্টাগ্ৰাম, টুইটাৰ সকলোতে আমি ৰাজহুৱা কৰিছোঁ আৰু লগে লগে আমি প্ৰেছ মিট দিছোঁ। তাতে প্ৰেছ মিটত সবিশেষ সকলোখিনি কথা আমি সদৰি কৰিছোঁ আৰু উক্ত যিটো আলোচনাত, সেই আলোচনাটোত আমি কেন্দ্ৰীয় কমিটিৰ সাংগঠনিক সম্পাদক, কাৰ্যনিৰ্বাহক সদস্য, ডিব্ৰুগড় জিলা ছাত্ৰসন্থাৰ সভাপতি সম্পাদক আৰু য'ত উদ্যোগটো অৱস্থিত নামৰূপ আঞ্চলিক ছাত্ৰসন্থাৰ সভাপতি সম্পাদকক লগত লৈ আমি সেই ঠাইত আলোচনাত মিলিত হৈছোঁ। গতিকে ইয়াত কোনো লুকা ভাকুৰ কোনো খেল নাহে, এই যিবিলাক বাতৰি কৰিছে এই বাতৰিবিলাক মনে সজা বাতৰি, কাৰণ যদি মনে মনে লুকাই কৰিবলগীয়া আছিলে আমি সামাজিক মাধ্যমত নিদিলোহেঁতেন। আৰু তেওঁলোকে বাতৰিটো কৰিছে আমাৰ সামাজিক মাধ্যমত দেখা ফটোবিলাকক লৈ, সামাজিক মাধ্যমত আমি লিখা কথাবিলাকক লৈ, গতিকে সামাজিক মাধ্যমত যিটো বিষয় আমি স্পষ্ট কৰিছোঁ, যিটো বিষয়ক লৈ আমি ইতিমধ্যে সংবাদমেল দিছোঁ, ৰাজহুৱাভাৱে আমি গোটেই বিষয়টোত লগ কৰিছোঁ, লগ কৰোঁতে আমাৰ বিভিন্ন মাধ্যমৰ সংবাদদাতা আমাৰ লগত গৈছে, বিভিন্ন দিল্লীত থকা অসমীয়া গোটৰ ছাত্ৰসকল আমাৰ লগত গৈছে। তাৰপিছত এই কথাটো আচলতে লুকা ভাকু বা চোৰকে যোৱা, লুকাই যোৱা এনেকুৱা ধৰণৰ কথা থাকিব নোৱাৰে। সম্পূৰ্ণ মনে সজা আৰু ৰাইজক বিভ্ৰান্তি কৰিবৰ কাৰণে, ছাত্ৰ সন্থাৰ মাজত বিভ্ৰান্তি কৰিবৰ কাৰণে এনেকুৱা চেষ্টা কৰিছে। গতিকে এই বিষয়বিলাক কেন্দ্ৰীয় কমিটিত আলোচনা হোৱাৰ পিছত আমি তাত লগ কৰিবলৈ গৈছোঁ। আমি সভাপতি, সম্পাদক, উপদেষ্টা সকলোৱে এই কথা বতৰাবিলাক জ্ঞাত, গতিকে আলোচনাৰ মাধ্যমেৰে আমি গৈ লগ কৰা হৈছে। তাত কোনো দ্বিমত নাই, কোনো প্ৰশ্ন নাই, গতিকে যিয়ে বিভ্ৰান্তি সৃষ্টি কৰিবলৈ চেষ্টা নকৰক কিয়, ইয়াত বিভ্ৰান্তি হোৱাৰ